বছৰ ধৰি দৰমহা নাপায় আত্মহননৰ পথ বাছি ল'বলৈ বাধ্য হৈছে এইখন ৰাজ্যৰ কৰ্মচাৰীয়ে। দৰমহা বৃদ্ধিৰ দাবীত বঞ্চিত কৰ্মচাৰীয়ে কৰিছে নিতৌ প্ৰতিবাদ, কিন্তু প্ৰজাৰ খবৰ ল'বলৈ আহৰি নাই ৰজাৰ, যাৰ বাবে সদনৰ ভিতৰত স্বয়ং শাসকীয় বিধায়কেই দাবী উত্থাপন কৰিলে দৰমহা বৃদ্ধি হ'ব লাগে বিধায়কৰ, কাৰণ নিতৌ বৃদ্ধি হৈছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম। আনকি মজুৰি বৃদ্ধি হৈছে দিন হাজিৰা কৰা লোকৰো, সেয়ে বৃদ্ধি হ'ব লাগে বিধায়কৰ দৰমহা। এনেধৰণৰ অদ্ভুত যুক্তি দি নিজৰ দৰমহা বঢ়োৱাৰ দাবীত অটল বিজেপি বিধায়ক প্ৰশান্ত ফুকন। যে বস্তুৰ দাম বাঢ়িবই, বস্তুৰ দাম বাঢ়েও আৰু দৰমহাও বাঢ়ে, চবৰে বাঢ়িছে। আজি দিন হাজিৰা কৰা মানুহ 350 টকা, য'ত আমাৰ 100 টকা হাজিৰা আছিল, আজি 350 টকা হাজিৰা। বিধায়কৰ দৰমহাটো নাই, বিধায়কৰ দৰমহা নাই বঢ়া, বিধায়কৰ দৰমহা বহুদিন বঢ়া নাই। আৰু আপোনাৰ লিভাৰটো য'ত আছে, বিধায়কৰ লিভাৰটো একে জেগাতে আছে। ধৰক আপুনি যিখন বজাৰৰ পৰা কিনি খায়, বিধায়কেও সেইখন বজাৰৰ পৰাই কিনি খায়। বিধায়কৰতো বেলেগ এখন বজাৰ নাই যে সস্তাত কিনিব, আৰু আপুনি য'ত ট্ৰিটমেণ্ট কৰে বিধায়কেও ট্ৰিটমেণ্ট কৰে। দৰমহা বাঢ়িব লাগে, পইচা নহ'লে কেনেকৈ চলিব? বাপ ভালা না ভায়া ভালা বোলে সবচে ভালা ৰূপীয়া। এজন দায়িত্বশীল জনপ্ৰতিনিধিৰ এনে অদ্ভুত দাবীক সমৰ্থন দিলে বিজেপি বিধায়িকা আঙ্গুৰ লতায়ো। আগৰ দিনৰ আৰু এতিয়াৰ দিনৰ মাজত বহুত পাৰ্থক্য আছে, বস্তুৰ দাম বাঢ়িছে আৰু বিধায়কসকলৰ বহুতখিনি খৰচ বাঢ়ি গৈছেগৈ পৰিস্থিতি পৰিৱেশ চাই পেলাই। গতিকে মই ভাবোঁ এইটো বঢ়োৱাত কোনো আপত্তি থাকিব নালাগে। কেৱল বিজেপি বিধায়কৰে নহয়, প্ৰশান্ত ফুকনৰ সৈতে সুৰ মিলালে প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈও। গগৈৰ মতে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বঢ়াৰ লগে লগে তেওঁলোকৰো দৰমহা বৃদ্ধি হ'ব লাগে। অসুবিধাটো আছে, কাৰণ যে কি আজিকালিতো বাঢ়িছে, দাম বাঢ়িছে, প্লাছ খৰচটো বাঢ়িবই। খৰচ বঢ়াটো প্ৰব্লেম আছে, হয় নাই বুলি মই নকওঁ, সেইবুলি কলাম এম এল এ বুলি আমি কোৱা নাই, বাকী সকলোৰে দিব লাগিব। পিছে বিধায়কৰ দৰমহা বৃদ্ধিক লৈ কংগ্ৰেছতে দেখা গৈছে মতভেদ। বিজেপি বিধায়কৰ দায়িত্বহীন দাবীৰ বিপৰীতে কংগ্ৰেছ বিধায়ক ৰূপজ্যোতি কুৰ্মীয়ে ক'লে আমাৰ দৰমহা বৃদ্ধি কৰাৰ কোনো প্ৰশ্নই নুঠে, কাৰণ এইখন ৰাজ্যত দৰমহাৰ পৰা বঞ্চিত হৈ আছে বহু চৰকাৰী কৰ্মী। আমাৰ কংগ্ৰেছ বিধায়িনীৰ দলৰ পৰা আমি স্পষ্ট কৈছোঁ যে আমাৰ দৰমহা বৃদ্ধি কৰিব লাগে, এই প্ৰসংগটোত আমাৰ সমৰ্থন নাই। অসমৰ ৰাইজক প্ৰথমতে চাওক, কাৰণ আমাৰ যিটো দৰমহা আমি বৰ্তমানে পাই আছোঁ, আমি চলি আছোঁ আৰু চলি গৈ থাকিব পাৰিম। যিসকল এম জি এনৰেগাৰ কৰ্মচাৰী, যিসকল আশা কৰ্মী, যিসকল অংগনবাদী কৰ্মী, যিসকল থলুৱা আমাৰ ৰাইজক সেৱা কৰি আছে, তেওঁলোকৰ দৰমহা বৃদ্ধি কৰক, আমাৰ দৰমহা কেলৈ বৃদ্ধি কৰিব লাগে? স্বয়ং প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীয়ে বিধায়কৰ দৰমহা বৃদ্ধি হ'ব লাগে বুলি কৰা মন্তব্যৰ বিপৰীতে কংগ্ৰেছ বিধায়ক কমলাক্ষ দেৱ পুৰকায়স্থই ক'লে একাংশ কৰ্মচাৰীৰ য'ত দৰমহা বৃদ্ধি হোৱা নাই, তেনেহ'লে কি কাৰণত বিধায়কৰ দৰমহা বৃদ্ধি হ'ব লাগে? ক'ত গ'ল সবকা সাথ সবকা বিকাশ? আমাৰ মুখ্যমন্ত্ৰী সবকা বিকাশ সবকা সাথ কৈ থাকে, আৰু বস্তুটো ভাল বস্তু। সবকা বিকাশ সবকা সাথ মানে নিজে ভাল ভাল দৰমহা ল'ব লাগে, নিজৰ গাড়ীটো আগতে যিটো গাড়ী আছে তাতকৈ ভাল গাড়ী ল'ব লাগে, আৰু আমাৰ পেপাৰ মিলৰ কৰ্মী যিখিনি আছে, আমাৰ যিখিনি পৌৰকৰ্মী আছে, সিহঁতো মৰিব লাগে। এইটো নেকি সবকা সাথ সবকা বিকাশ? ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।